বিধানসভাৰ চৌহদত এইবাৰ বিজেপি বিধায়কৰ মুখত আত্মঘাতী ফিদাই উগ্ৰপন্থীৰ কথা। আনকি সতীৰ্থ এগৰাকী বিধায়কক আত্মঘাতী ফিদাইৰ দল খুলিবলৈ পৰামৰ্শ দিলে বিজেপিৰ বিধায়ক শিলাদিত্যদেৱে। নাগৰিকত্ব সংশোধনী বিধেয়ক আৰু ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ খচৰাৰ প্ৰসংগত সতীৰ্থ বিধায়ক অতুল বৰাক এই পৰামৰ্শ বিধায়ক শিলাদিত্যদেৱৰ। চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলটো পিছৰ কথা, মই ভাবোঁ তেওঁ আত্মহত্যা নকৰি পেলাই তেওঁ যদি এটা মানে সেই টীম এটা বনায়, ফিদাই টীম যেনেকৈ থাকে, এই যে ইছলামিক ফাণ্ডামেণ্টেলিষ্ট ফিদাই টীম থাকে, তেওঁলোকে গৈ মাৰে, তেনেকুৱা টাইপ এটা সংগঠন বনাওক। নাগৰিকত্ব সংশোধনী বিধেয়ক আৰু বিজেপি বিধায়কৰ স্থিতি। নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হলে আত্মহত্যা কৰাৰ হুংকাৰ দিছিল দিছপুৰৰ বিজেপি বিধায়ক অতুল বৰাই। আৰু দিছপুৰৰ বিজেপি বিধায়কগৰাকীৰ এই মন্তব্যক লৈ এতিয়া দলৰ মাজতে চলিছে তৰ্ক বিতৰ্ক। সতীৰ্থ বিধায়ক অতুল বৰাৰ বিৰুদ্ধে সৰব, হুজাইৰ বিধায়ক শিলাদিত্যদেৱ। আত্মহত্যা নকৰি পেলাই তেওঁ যদি এটা মানে সেই টীম এটা বনায়, ফিদাই টীম যেনেকৈ থাকে, এই যে ইছলামিক ফাণ্ডামেণ্টেলিষ্ট ফিদাই টীম থাকে, তেওঁলোকে গৈ মাৰে, তেনেকুৱা টাইপ এটা সংগঠন বনাওক। বনাই পেলাই যিবিলাক সোমাই গৈছে, মানে অবৈধভাৱে সোমাই গৈছে, তেওঁলোকক কেনেকৈ আকৌ NRCৰ পৰা ওলাব পাৰে সেইটো কৰক। তেওঁ বাকে মানে বাংলাদেশী মুছলিম সব এতিয়া ভাৰতীয় হৈ গ'ল, সেইটো লৈ কোনো মাতবল নাই, তেওঁৰ চিন্তা নাই। অতুল বৰাক আত্মঘাতী ফিদাই দল খোলাৰ পৰামৰ্শহে দিলে হুজাইৰ বিধায়কগৰাকীয়ে। আনকি অতুল বৰাই ৰাজহুৱাকৈ আত্মহত্যাৰ কথা কোৱাৰ বাবে অতুল বৰাক জেলত ভৰাব লাগে বুলিও দাবী কৰিলে তেওঁৰ এই সতীৰ্থ বিধায়কে। মোৰ হিচাপতো তেওঁক জেলত ভৰাই দিব লাগে, কাৰণ সুইচাইড কৰিব বুলি কৈছে। সঁচাকৈ যদি সুইচাইড কৰিলে এইটোতো মানে আপোনাৰ দণ্ডনীয়। প্ৰাক্তন অগপ নেতাগৰাকী বিজেপিলৈ আহিল কেৱল বিধায়ক হ'বলৈহে, এই কটাক্ষও হুজাইৰ বিধায়কগৰাকীৰ। তেওঁ বিধায়ক হ'বলৈহে আহিছিল বিজেপিত, তেওঁ বিজেপিৰ আদৰ্শ নীতি নিয়ম এইবিলাক তেওঁ মানি লোৱা নাই। তেওঁ ভাবিছে এটা ফ্ল' উঠিছে, এই বিধায়কটো হৈ লওঁ তাতে। মই ক'ম যে ৰাষ্ট্ৰবাদী চিন্তা এইটো আপোনাৰ অহা নাই, আৰু আপুনি একচুৱেলি প্ৰকৃত অসমীয়াও নহয়। মুঠৰ ওপৰত নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ এতিয়া বিজেপি দলৰ মাজতেই বিধায়কৰ মাজত কথাৰ কটাকটি। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।